দক্ষিণ কামরূপৰ নগৰবেৰা আৰু লক্ষীমপুৰত ঘোষ লৈ হাতে লুটে গ্ৰেপ্তাৰ দুই চৰকাৰী বিষয়া উৎকোচ লৈ গ্ৰেপ্তাৰ সমৰিয়া খণ্ড উন্নয়ন কাৰ্যালয়ৰ বিডিঅ দীপ্তকান্ত সমুৱা লক্ষীমপুৰত মধ্যভোগীৰ জৰিয়তে ধন লোৱাৰ অভিযোগত লাটমণ্ডলক আটক ৰাম মন্দিৰ মুকলি অনুষ্ঠানক লৈ অসমতো ব্যাপক উৎসাহ বাইশ জানুৱাৰীত হিন্দু মুছলমান সকলোকে উপাসনা কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান আমি পাঁচশ বছৰ পাছত মুক্তি লাভ কৰিছো বুলি মন্তব্য মুখ্যমন্ত্ৰী লোকসভা নিৰ্বাচনৰ পূৰ্বে কঁকালত টঙালি বান্ধিছে বিজেপি আৰু কংগ্ৰেছে আজি বাজপেয়ী ভৱনত কাৰ্যনিৰ্বাহক বৈঠক ৰাজীৱ ভৱনত প্ৰভাৰী জিতেন্দ্ৰ সিং আৰু ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক কে চি বেণুগোপালৰ উপস্থিতিত অনুষ্ঠিত হ'ব বৈঠক কংগ্ৰেছ ত্যাগ কৰিব অপূৰ্ব ভট্টাচাৰ্যই কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদানৰ সম্ভাৱনা অপূৰ্ব কুমাৰ ভট্টাচাৰ্যৰ লগতে শংকৰ প্ৰসাদ ৰায় আৰু কুলদীপ বৰুৱাৰো বিজেপিত যোগদানৰ সম্ভাৱনা ভোগৰ উৎসৱ ভোগালীলৈ মাজত মাত্ৰ কেইটামান দিন ৰাজ্যৰ চৌদিশে আটকধুনীয়া ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা উৰুকাৰ নিশা লগে ভাগে এসাজ খোৱাৰ প্ৰস্তুতি আখলত ব্যস্ত জীয়ৰী বোৱাৰী নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং এইটিন মই জয়ন্ত মাধৱ গোস্বামী দক্ষিণ কামৰূপৰ নগৰবেৰাত ঘোষ লৈ হাতে লোতে ধৰা পৰিল খণ্ড উন্নয়ন বিষয়া উৎকোচ লোৱা অৱস্থাত দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল খণ্ড উন্নয়ন বিষয়া দীপ্তকান্ত সমুৱা চমৰীয়া খণ্ড উন্নয়ন কাৰ্যালয়ৰ বি ডি অ' হিচাপে কৰ্মৰত আছিল দীপ্তকান্ত সমুৱা বৰ্তমান দুৰ্নীতি নিবাৰক শাখাৰ জিম্মাত আছে বি ডি অ' দীপ্তকান্ত সমুৱা এজন দীপ্তকান্ত সমুৱা দক্ষিণ কামৰূপৰ নগৰবেৰাত ঘোষ লৈ হাতে লোতে ধৰা পৰিল বি ডি অ' গৰাকী উৎকোচ লোৱা অৱস্থাতে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল দীপ্তকান্ত সমুৱা চমৰীয়া খণ্ড উন্নয়ন কাৰ্যালয়ৰ বি ডি অ' হিচাপে কৰ্মৰত আছিল দীপ্তকান্ত সমুৱা বৰ্তমান দুৰ্নীতি নিবাৰক শাখাৰ জিম্মাত আছে বি ডি অ' দীপ্তকান্ত সমুৱা কিমান টকাৰ উৎকোচ লৈছিল সেই সন্দৰ্ভত এতিয়া অৱশ্যে জানিব পৰা হোৱা নাই এজন বি ডি অ'ৰ কবলৰ পৰা বা কেনেকুৱা ধৰণৰ নথি পত্ৰ উদ্ধাৰ কৰা হৈছে কিবা আপত্তিজনক নথি পত্ৰ উদ্ধাৰ কৰা হৈছে নেকি এই সন্দৰ্ভতো জানিব পৰা হোৱা নাই বৰ্তমান অভিযান চলি আছে জেৰা চলি আছে বি ডি অ' দীপ্তকান্ত সমুৱাৰ ইফালে লক্ষীমপুৰতো দুৰ্নীতি নিবাৰকৰ অভিযানত জালত পৰিল লাটমণ্ডলসহ দালাল বিহপুৰীয়া ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ত চলিছিল দুৰ্নীতি নিবাৰকৰ অভিযান ধৃত লাটমণ্ডলজন ৰাজীৱ শইকীয়া মধ্যভোগীৰ জৰিয়তে ধনৰ লেনদেনৰ অভিযোগ উত্থাপন হয় লাটমণ্ডলজনৰ বিৰুদ্ধে চৰকাৰী কাৰ্যালয়ে অব্যাহত আছে উৎকোচ লোৱাৰ এই পৰম্পৰা এই নীতি এফালে দক্ষিণ কামৰূপৰ নগৰবেৰাত জালত পৰিল বি ডি অ' ঘোষ লৈ আনহাতে লক্ষীমপুৰত দুৰ্নীতি নিবাৰকৰ অভিযানত জালত পৰিল লাটমণ্ডলসহ দালাল বিহপুৰীয়া ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ত চলিছিল দুৰ্নীতি নিবাৰকৰ অভিযান ধৃত লাটমণ্ডলজন ৰাজীৱ শইকীয়া মধ্যভোগীৰ জৰিয়তে ধনৰ লেনদেনৰ অভিযোগ ৰাম মন্দিৰ মুকলিৰ দিনা সমগ্ৰ দেশতে হিন্দু মুছলমানে উপাসনা কৰক আমি পাঁচশ বছৰ পাছত মুক্তি লাভ কৰিছোঁ ৰাম মন্দিৰ মুকলি পৰ্ব সন্দৰ্ভত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আগবঢ়াম মুখ্যমন্ত্ৰীৰ ভাষ্য মই ক'ম যে হিন্দু হওক মুছলমান হওক বাইশ তাৰিখৰ আগতে বেছি ঘূৰা ঘূৰি নকৰি এইকেইটা দিন পাঁচশ বছৰৰ পিছত আমি মুক্তি পাইছোঁ গতিকে অলপ ভগৱানৰ লগত কেইটামান দিন কটালে একো বেয়া নহয় নাই বদৰুদ্দিন আজমলে ভয় খাইছে নেকি মই বদৰুদ্দিন আজমলৰ কথাক মই উত্তৰ নিদিওঁ খালি মই এতিয়াই কৈছোঁ যে বাইশৰ দুদিন আগৰ পৰা দুদিন পিছলৈকে বৰ পবিত্ৰ সময় মাঘ মাহো আৰম্ভ হ'ব আমাৰতো ইয়াত মাঘ বিহু আছেই তাৰপিছত ৰাম মন্দিৰ গতিকে এইকেইটা দিন খুব পবিত্ৰ দিন যিমানে আমি ভগৱানৰ লগত নিজক একে কৰিব পাৰোঁ সিমানেই আমাৰ সকলোৰে কাৰণে মংগল মাতৃত্বৰ আশা
প্ৰতিগৰাকী মাতৃয়ে বিচাৰে তেওঁৰ সন্তান জন্ম হওক এটা বিশেষ ঐতিহাসিক ক্ষণত। শেহতীয়াকৈ দেশৰ গৰ্ভৱতী মাতৃসকলে বিচাৰিছে তেওঁলোকৰ সন্তান জন্ম হওক এটা বিশেষ দিনৰ বিশেষ মুহূৰ্তত। কিন্তু কিয়? সকলোৱে বিচাৰে বিশেষ দিনটোতেই জন্ম হওক তেওঁলোকৰ সন্তান। চিকিৎসকৰ ওচৰত ভিৰ কৰিছে গৰ্ভৱতী মহিলাই। আশা এটাই, গৰ্ভৱতী মহিলাসকলে বিচাৰে যি সময়ত অযোধ্যাত শ্ৰীৰাম মন্দিৰ মুকলি হ'ব ঠিক সেই মুহূৰ্ততে জন্ম পাওক তেওঁলোকৰ সন্তান। ইয়াৰ বাবে তেওঁলোকে ভিৰ কৰিছে চিকিৎসকৰ চেম্বাৰত। সকলোৰে এটাই অনুৰোধ, বিশেষকৈ 22 জানুৱাৰীতেই হওক প্ৰসৱ। যিসকলৰ এক্সপেক্টেড ডেট অফ ডেলিভাৰী অৰ্থাৎ প্ৰসৱৰ সাম্ভাৱ্য তাৰিখ 16-25 তাৰিখ, তেওঁলোকে চিকিৎসকক খাতনি ধৰিছে যেনে তেনে 22 তাৰিখেই যেন প্ৰসৱৰ ব্যৱস্থা কৰা হয়। মই ইয়াত বাচ্চা কে লৈ আহিছোঁ, মেৰা বাচ্চা 22 তাৰিখ হোৱা যায়, বহুত অচ্ছে শুভ ঘড়ী হয়। সো হয় কি ৰামজী বিৰাজমান হয়, মই ভি চাহতি হোঁ মেৰা বাচ্চা 22 তাৰিখ কো আ যায়। দেখিয়ে, ডিলিভাৰী তো আপনে সময় পে হতি হয় আৰু বতা কে নহীঁ হতি হয়, জিসকা জব সময় হয় তব হতি হয়। লেকিন কুছ ডিলিভাৰীয়াঁ পূৰ্ব নিয়োজিত হতি হয়, জেসে অপাৰেশ্যন ৱালা পেট হয় য়া ফিৰ বচ্চা উল্টা হয়, কোই হাই ৰিস্ক ফেক্টৰ হয় মদৰ মে, তো জিনকি ভি ডিলিভাৰী সম্ভাৱিত হো ৰহী হয় 20 তাৰিখ কে আসপাস, উনকি ইচ্ছা হয় কি হামাৰা ভি ঘৰ ৰাম লালা হয়। দেশজুৰি গৰ্ভৱতী মহিলাসকলৰ মাজত সৃষ্টি হোৱা এই প্ৰৱণতাই সম্প্ৰতি সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে। নেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট। মাঘ বিহুৰ পিছত গুৱাহাটীলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। 20 জানুৱাৰীত গুৱাহাটীলৈ আহিব অমিত শ্বাহ। পাণবজাৰৰ ব্ৰহ্মপুত্ৰ নদীমুখ সৌন্দৰ্যবৰ্ধন প্ৰকল্প উদ্বোধন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে সম্পূৰ্ণ হৈছে ব্ৰহ্মপুত্ৰ নদীমুখ সৌন্দৰ্যবৰ্ধন প্ৰকল্প নিৰ্মাণৰ কাম। ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য উপভোগ কৰিব পাৰিব এই প্ৰকল্পৰ পৰা। মাঘ বিহুৰ পিছতে অৰ্থাৎ 20 জানুৱাৰীত গুৱাহাটীলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। পাণবজাৰৰ ব্ৰহ্মপুত্ৰ নদীমুখ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ উদ্বোধন কৰিব অমিত শ্বাহে। ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈ উঠিছে ব্ৰহ্মপুত্ৰ নদীমুখ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ নিৰ্মাণৰ কাম। ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য উপভোগ কৰিব পাৰিব এই প্ৰকল্পৰ পৰা। যিকোনো প্ৰকাৰে নতুন পৰিবহণ আইন কাৰ্যকৰী হ'ব বুলি মন্তব্য কৰা পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিলে মটৰ সংগঠনৰ যৌথ মঞ্চই। পৰিবহণ মন্ত্ৰীৰ মন্তব্যত টিঙিৰি তোলা হৈ পৰিছে সংগঠনটো। মন্তব্য উঠাই নল'লে পুনৰ প্ৰতিবাদৰ হুংকাৰ দিলে মটৰ শ্ৰমিক সংগঠনৰ যৌথ মঞ্চই। মহানগৰীৰ বৰাক গাঁৱৰ চাঞ্চল্যকৰ ডাবল মাৰ্ডাৰক সহজভাৱে ল'ব পৰা নাই পৰিয়ালে। আৰক্ষীৰ মতে হত্যাকাণ্ডত জড়িত নাই তৃতীয় পক্ষ। ইয়াৰ বিপৰীতে পৰিয়ালৰ বাবে এইটো এটা বৃহৎ প্ৰশ্নবোধক। 13 বছৰীয়া এগৰাকী কিশোৰীয়ে এনেদৰে হত্যা কৰিব পাৰেনে পিতৃক? আৰক্ষীৰ মতে ঘটনা সঠিক তদন্ত বিচাৰি দিদিক্ষাৰ মাতৃয়ে দাখিল কৰিছিল এখন এজাহাৰ। কিন্তু আজি পৰ্যন্ত গড়চুক থানাত কোনো এজাহাৰ দাখিল কৰা নাই দিদিক্ষাৰ মাতৃয়ে। ফৰেনচিক আৰু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈ অপেক্ষা কৰিছে পৰিয়ালে। খুবেই মেধাৱী ছাত্ৰীগৰাকীৰ মৃত্যুত মানসিকভাৱে ভাগি পৰিছে পৰিয়াল। ইতিমধ্যে দুখনকৈ উপন্যাস লিখি উলিয়াইছিল দিদিক্ষাই, এখন কিতাপ আকাৰে প্ৰকাশ পাইছিল, আনহাতে আনখন সম্পূৰ্ণ হৈ কম্পিউটাৰতে বন্দী হৈ থাকিল। এতিয়াও পৰিয়ালে আশাৰে বাট চাই ৰৈছে আৰক্ষীয়ে ভেদ ভাঙিব পাৰিব পিতৃকন্যাৰ হত্যাৰ ৰহস্য। জনাঞ্চলত প্ৰৱেশ কৰা হৰিণাক লৈ বন্য উল্লাস লখিমপুৰৰ একাংশ জঘন্য লোকৰ।
বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত পথাৰলৈ ওলাই অহা হৰিণাটো দেখা মাত্ৰেই মানুহে খেদি খেদি আবদ্ধ কৰিছিল জন অৰণ্যত। এবেলা খেদি খেদি অৱশেষত নিৰ্মমভাৱে হৰিণাটোক আধা মৰা কৰি প্ৰদৰ্শন কৰিলে বন্য উল্লাস। বিহপুৰীয়া বন খণ্ডৰ বদতি জামুগুৰিত এই ঘটনা সংঘটিত হৈছে। হৰিণাটো সুকলমে উদ্ধাৰ কৰাত বিফল হ'ল বন বিভাগ। জনাঞ্চলত প্ৰৱেশ কৰা হৰিণাক লৈ বন্য উল্লাসত লিপ্ত হ'ল একাংশ জঘন্য মানসিকতাৰ লোক। বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত পথাৰলৈ ওলাই আহিছিল হৰিণাটো, আৰু হৰিণাটো দেখা মাত্ৰেই মানুহে খেদি খেদি জন অৰণ্যত আবদ্ধ কৰিলে। এবেলা খেদি খেদি অৱশেষত নিৰ্মমভাৱে হৰিণাটোক আধা মৰা কৰি প্ৰদৰ্শন কৰিলে বন্য উল্লাস। এনেদৰে ভাঙি বান্ধি লৈ যোৱা হ'ল প্ৰকাণ্ড হৰিণাটো। বিহপুৰীয়া বন খণ্ডৰ বদতি জামুগুৰিত এই ঘটনা সংঘটিত হয়। হৰিণাটো সুকলমে উদ্ধাৰ কৰাত ব্যৰ্থ হ'ল বন বিভাগ। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোত তীব্ৰ চাঞ্চল্য আৰু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সমাগত ভোগৰ উৎসৱ ভোগালী বিহু। গাঁৱে ভূঞে এতিয়া ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে, আৰু তাৰ মাজতে কংক্ৰিটৰ মহানগৰীতো ভোগালী বিহু উদযাপনৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। মাঘ বিহুৰ পৰম্পৰা অক্ষুণ্ণ ৰাখি বাবুল চুতীয়া নামৰ লোকজনে মাঘ বিহু উপলক্ষে সাজি উলিয়াইছে শতাধিক মেজি। 3 ফুটৰ পৰা 30 ফুট উচ্চতাৰ মেজি নিৰ্মাণ কৰিছে লোকজনে। এই মেজিসমূহ 700 টকাৰ পৰা 25,000 টকালৈ বিক্ৰী কৰাৰ যো জা চলাইছে। উলুবাৰী নাৰ্চাৰীৰ সমীপত বিক্ৰীৰ বাবে ৰাখিছে এই মেজিসমূহ। আগবঢ়াম আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট। বৰ্তমান উপস্থিত আছো উলুবাৰী আৰু উলুবাৰী নাৰ্চাৰীৰ সমীপত উপস্থিত আছো। মোৰ সতীৰ্থই দেখুৱাব অতি সুন্দৰকৈ কেইটামান মেজি সজাই থোৱা আছে। ইয়াত তেওঁলোকে মেজি বনাই আনিছে আৰু এই মেজিসমূহ প্ৰাণ পাই উঠিছে এগৰাকী বিশেষ ব্যক্তিৰ প্ৰচেষ্টা। তাত আমি ব্যক্তিগৰাকীৰ সৈতেও চিনাকি কৰাই দিম আপোনালোকক, আৰু সেই ব্যক্তিগৰাকী আন কোনো নহয়, সেই ব্যক্তিগৰাকী বাবুল চেতিয়া। আৰু বাবুল চেতিয়া দা আমাৰ সৈতে উপস্থিত আছে। আমি দাদাৰ সৈতে, দাদা প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা। আপোনাক ভোগালী বিহু উল্লেখ জনাইছোঁ আগতীয়াকৈ। থেংক ইউ। হেৰি কি কয়, আমাৰ ফালৰ পৰাও মানে সকলো ৰাইজলৈ, মোৰ মানে নিয়েৰ মানে 100 মান এনেকৈ মোৰ অৰ্ডাৰ থাকেই আগৰ, মানে আমাৰতো কমচে কম এতিয়া 4-5 বছৰৰ পৰা এইটো চলি আছে প্ৰত্যেক বছৰে। গতিকে মোৰ পুৰণা যিবিলাক অৰ্ডাৰ সেইবিলাকতো আছেই, ঠিক আছে, প্ৰতিবাৰে বাঢ়ি বাঢ়ি গৈ আছে, এইবাৰ আৰু বাঢ়িব। দামসমূহ কেনেকুৱা ধৰণৰ, যিহেতু দেখা পোৱা গৈছে যে আপুনি বিভিন্ন চাইজৰ মূৰ্তি এইসমূহ নিৰ্মাণ কৰিছে, মেজিসমূহ নিৰ্মাণ কৰিছে, এই যিহেতু আমি সৰু মূৰ্তিটো আমি মেজিটো দেখুৱাইছোঁ, এই মেজিটো কেনেকুৱা ধৰণৰ দাম, বা ডাঙৰ মেজিসমূহৰ কেনেকুৱা কেনেকুৱা দাম, তাৰ ওপৰত যদি আপুনি কয়। মই কৈছোঁ অলপ হেৰি, তাৰমানে এনেকুৱা ধৰক, মানে মিনিমাম ধৰক 700ৰ পৰা এনেকৈ ওপৰলৈ গৈ আছে, ধৰক মানে যেনেকৈ 15,000, 20,000, 30,000 এনেকৈ, তাৰমানে ডাঙৰ ডাঙৰ শ্বপিং মলবিলাকত যায়তো, ৰাজহুৱা হিচাপে যে ফিল্ডত পাতে, সেইবিলাকততো বেছি পৰিব। সকলোতকৈ ওখ মেজিটো বা সকলোতকৈ ডাঙৰ মেজিটো কিমান ফুটৰ এবাৰ নিৰ্মাণ কৰিছে, বা সকলোতকৈ সৰুটো আপুনি এবাৰ কিমান ফুটৰ নিৰ্মাণ কৰিছে মেজি? মই 25 ফুটলৈকে এবাৰ অৰ্ডাৰ আছে, তাৰমানে 25 ফুটলৈকে দুটামান অৰ্ডাৰ আছে, মই বনাম এইকেইটা। 25 ফুটৰ মেজিকেইটা কিমানমান দাম পৰিব? 15,000ৰ পৰা 18,000ৰ ভিতৰত। আৰু সকলোতকৈ সৰু মেজিটো আপুনি কিমান টকাত বিক্ৰী কৰিব, বা কিমান ফুটৰ হ'ব সেই মেজিটো? অঁ, এইটো আপোনাৰ কিমান, 3 ফুটমানৰ এনেকুৱা, 700-800 এনেকুৱা। নিশ্চয় গ্ৰাহকসকলো আছে, আমি গ্ৰাহকসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। দাদা আপোনাকো ভোগালী বিহু আগতীয়াকৈ স্বাগতম জনাইছোঁ, আৰু আপুনি মেজি কিনিবলৈ এনেদৰে ওলাই আহিছে, বা ভোগালী বিহু যদি সমাগত, মেজিসমূহৰ দাম কেনেকুৱা ধৰণে, বা কি ক'ব বিচাৰিব মেজিসমূহক লৈ? পোনপ্ৰথমে মই আটাইলৈ মই শুভেচ্ছা জনালোঁ। এতিয়া কথা হৈছে, নতুন প্ৰজন্মই মেজি কি নাজানে, এইটো মোৰ প্ৰথম কথা। সেইকাৰণে এই মেজিটো আমি আমাৰ সেই অঞ্চলত ল'ৰা ছোৱালীক আমি দেখুৱাৰ এটা বহুত প্ৰয়োজন আহি পৰিছে। তেওঁলোকে মেজি মানে কি নাজানে, কেৱল খানা খুৱাবলৈ ভাবে। সেইকাৰণে এই মেজিবিলাক, মেজিটো নি আমি সেই ল'ৰা ছোৱালীৰ মাজত খেল ধেমালি পাতি ধুনীয়াকৈ মানে মেজিটো ৰাতিপুৱা আমি এটা কাৰ্যসূচী লৈছোঁ। ৰাতিপুৱা আমি জুই পুৱাই ল'ৰা ছোৱালীক মাজত চাহ পিঠা বনাই দি দিম, তাৰপিছত তেওঁলোকে জানো যে মেজি কি।
আমি এনেদৰে দেখুৱাই আছোঁ যে গুৱাহাটী মহানগৰীত এনেদৰে বিক্ৰীৰ বাবে ওলাই আহিছে বা বিক্ৰী কৰিবলৈ লৈছে এই বাবুল চিতা নামৰ বিশেষ ব্যক্তিগৰাকী। কেনেদৰে বিভিন্ন ধৰণৰ মেজি, বিভিন্ন চাইজৰ তেওঁ মেজিসমূহ নিৰ্মাণ কৰিছে আৰু মেজিসমূহ তেওঁ বিভিন্ন টকাত ইতিমধ্যে বিক্ৰী কৰা বিভিন্ন ধৰণৰ মূল্যত তেওঁ নিৰ্ধাৰণ কৰিছে। নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ নিউজ এইটিনৰ বাতৰিৰ পিছতে কমলাবাৰী পাৰ ঘাটত উপস্থিত জিলা আয়ুক্ত কাবেৰী বি শৰ্মা আৰু বিধায়ক ভুৱন গাম। ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ অস্বাভাৱিকভাৱে হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত সঘনাই বালিচৰত আবদ্ধ হৈ পৰিছে ফেৰী। কমলাবাৰী পাৰ ঘাটৰ এই সমস্যা সমাধানৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ, জলসম্পদ বিভাগ আৰু বিভিন্ন বিভাগেৰে আলোচনা আয়ুক্ত আৰু বিধায়কগৰাকীৰ। লগতে কমলাবাৰী পাৰ ঘাটত বন্ধ কৰি থোৱা জাহাজসমূহ অফলামুখ ঘাটৰ পৰা চলাচল আৰু কমলাবাৰী পাৰ ঘাটৰ স্থানান্তৰৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। বৰ্তমান কমলাবাৰী পাৰ ঘাটত থকা স্থানৰ পৰা কিছু আগলৈ পাৰ ঘাটটো স্থানান্তৰ কৰাৰ সিদ্ধান্ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ। আগত বালিঘাট দেখিছে, তাতে হয়তো আমাৰ দুটা ৰেম বহিব চিংগুল নাও। ইয়াত যিটো ৰুট চলি আছে বৰ্তমান, কালি নাও ফুচিছে, ইয়াতে অন্ততঃ সেই জাহাজখন যদি আমি তাতে দুটা ৰেম বনাই দিওঁ তেতিয়া আমাৰ দুটা ৰেম তাতে ধুনীয়াকৈ চলিব। এতিয়া এম এল এ ছাৰ উপদেশ দিছে গভৰ্ণমেণ্ট নাওবোৰ আমি অফলা চলোৱা কথা কৈছে। আমাৰ প্ৰাইভেট নাওবোৰ ইয়াতে কমপ্লিট আমাৰ 9টা 11টা চলাব পাৰিমেই, প্লাছ যদি প্ৰয়োজন হয় আমি অফলাৰ পৰা আমি অনাৰ ব্যৱস্থা কৰিম। গতিকে আমাৰ এতিয়া অসুবিধা নহয়, আমি দুদিন টাইম লৈছোঁ, দুদিনত আমি এই ঘাটটো উলিয়াই দিম। যিহেতু আমাৰ অলপ ফাইনেন্সিয়েল প্ৰব্লেম আছে, সেইটো আমি ছ'ল্ভ কৰিবলৈ চেষ্টা কৰিছোঁ, আমি তথাপি দুদিনত আমি কমপ্লিট কৰিবলৈ চেষ্টা কৰোঁ। খান্দিবলৈ হ'লে কোনোবা এটা চেনেল খান্দিবলৈ হ'লে তাত কাৰেণ্ট থাকিবলৈ তেতিয়াহে পানী বালিটো লৈ যাব, কাৰেণ্ট নথকা এটা চেনেল খান্দিব অসুবিধা হয়। সেইকাৰণে আমাৰ এই মেইন ব্ৰহ্মপুত্ৰত খনা আৰু এইটো চেৰাপ চেনেলৰ ডেজাৰ্টি খনাটো ইমান সম্ভৱ নহয়। মাজুলীৰ পৰা আগবঢ়াম আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি কটকীৰ প্ৰতিবেদন। বৰ্তমান প্ৰাইভেট নাওবিলাকৰ মালিকবিলাকৰ লগত আলোচনা কৰি ইহঁতে চৰকাৰী নাওবোৰ বন্ধ কৰি দিওঁ পানীটোৰ কাৰণে, এইটো বুজি পাইছোঁ, মই বুজি পাইছোঁ, আমি বুজি পাইছোঁ। কমলাবাৰী পাৰঘাটৰ যি স্থানান্তৰৰ কাৰণে প্ৰস্তুতি চলাইছে বুলি ক'ব লাগিব, আপুনি আহি পেলাই নিজে পৰিদৰ্শন কৰিলে কি নাই? আপোনালোকে দেখিছে, একচুৱেলি মই ক'বলগীয়া কাৰণে নাই, কাৰণ আপোনাৰ ব্ৰহ্মপুত্ৰৰ মাজত কেনেকৈ বাম হৈ গৈছে এইটো কাৰণে নাওবোৰ, আমাৰ চৰকাৰী নাওবোৰ জাহাজবোৰ চলা নাই, আৰু এইটো কাৰণে এতিয়া আজি আমি চাইছোঁ, চাই ক'ত কেনেকৈ উলিয়াব পাৰোঁ এইটো ৰাস্তাটো উলিয়াইছোঁ। এতিয়া আল্টিমেটলি মই লোকেল যিবোৰ আমাৰ প্ৰাইভেট নাও, আমাৰ কমলাবাৰী ঘাটৰ হৈ প্ৰব্লেম নহ'ব, এইটো কাৰণে ইফালেদি যাবলৈ দিছোঁ। আৰু দক্ষিণ পাত যিটো অপলা, অপলা হৈ আমাৰ যিমান জাহাজ আছে চৰকাৰী আমাৰ গভৰ্ণমেণ্টৰ জাহাজ আছে, এইবোৰ ইফালেদি কোনো প্ৰব্লেম নহয়, এইটো কাৰণে ইফালে মই পঠিয়াইছোঁ। আৰু বৰ্তমান ঘাটটো স্থানান্তৰ হ'ব, তেনেকুৱা হ'ব নিশ্চিতভাৱে। আচলতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ লোকো আছে, মই জানিবলৈ চেষ্টা কৰিম, যিহেতু কমলাবাৰী পাৰঘাট স্থানান্তৰ এক প্ৰশ্ন আহিছে, মই আপোনাৰ পৰা জানিম। বৰ্তমান সময়ত যি যোৱাকালি দুখনকৈ ফেৰী লাগি ধৰিছিল আৰু তাৰপাছত গুটিয়া নাওসমূহ আচলতে চলাচলত কমলাবাৰী পাৰঘাটত এক অচলা অৱস্থা আহি পৰিছে। হয়, আমাৰ তাৰমানে কোনো বছৰে এনেকুৱা আমাৰ চেনেল নহয়েই, এইবাৰ মেইন চেনেলটোতে মানে যিখন এতিয়া আমাৰ চৰাইদেউ আহিছে, চৰাইদেউ কালি ব্ৰহ্মপুত্ৰৰ মাজত লাগিছে বুলি কৈছে, সিহঁতি মানে বাণ্ডিং মাৰি মাৰি কোনোমতে চৰাইদেউখন উলিয়াই আনিছে। ঠিক তেনেকৈ আমাৰ এইটো এটা চাব চেনেলটো এইবাৰ ইমান পানী শুকাই গৈছে ব্ৰহ্মপুত্ৰত, কোনো কাৰণতে আমি চিংগুল নাও চলাব নোৱাৰোঁ। একচুৱেলি আমি বন্ধেই কৰিব লাগিছিলে, কিন্তু ৰাইজৰ অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আমি চিংগুল নাও জোৰ জবৰদস্তি চলাই আছোঁ। কিন্তু আমি আৰু দুদিন বছৰ হয়তো নোৱাৰিম, বতাহ ধুমা যেতিয়া আহিব আমাৰ পাৰ্কমান কাষেদি আমি নাও নিনো। সেইকাৰণে আমি দুটা ৰেম ইয়াত বনাই চিংগুল নাও অন্তত কণ্টিনিউ কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ, আৰু কৰিম। ইয়াত দুদিন আমি টাইম লওঁ, কাৰণ ইয়াত জেচিবি দি গোটেই সেইটো বনাওঁতে আমাৰ টাইম লাগিব। দুদিনৰ পাছত আমি চিংগুল নাওখন ইয়াত আনিম, কোনো মানে কোনো অসুবিধা নহয়। আৰু যেতিয়া এতিয়া বিহুৰ সময়ত মানুহ বাঢ়িব, গতিকে আমাৰ গভৰ্ণমেণ্ট নাওবোৰ চব অফলা দিম। আমাৰ যিটো এম এল এ ছাৰ আমাক কৈছে গভৰ্ণমেণ্ট নাওখন তাত দিম, যদি আমাৰ দৰকাৰ হয় অফলামুখৰো আমি চিংগুল নাও আমি ইয়াত প্লেচ কৰিবলৈ চেষ্টা কৰিম। কমলাবাৰী পাৰঘাটটো স্থানান্তৰ হ'ব, কমলাবাৰী জাষ্ট ফৰ দি 2-3 মাহ কাৰণে পাৰঘাটটো এইটো বালি চাপৰিলে আমি আনিব লগা হ'ব। আকৌ বিজেপিলৈ আহিব আছুৰ প্ৰাক্তন সভাপতি, কংগ্ৰেছ ত্যাগ কৰিব শংকৰ প্ৰসাদ ৰায়। শংকৰ প্ৰসাদ ৰায়ৰ বিজেপি যোগদানৰ সম্ভাৱনা, 2021ৰ চিপাঝাৰ সমষ্টিৰ প্ৰাৰ্থী কুলদীপ বৰুৱায়ো বিজেপিত যোগদানৰ সম্ভাৱনা। কংগ্ৰেছত দলীয় অন্তঃকণ্ডল পুনৰ তুংগত উঠা পৰিলক্ষিত হৈছে। এফালে অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই কংগ্ৰেছ ত্যাগ কৰাৰ খবৰ ওলাইছে, আনহাতে বিজেপিলৈ আকৌ আহিব আছুৰ প্ৰাক্তন সভাপতি, কংগ্ৰেছ ত্যাগ কৰিব শংকৰ প্ৰসাদ ৰায়, শংকৰ প্ৰসাদ ৰায়ৰ বিজেপিত যোগদানৰ সম্ভাৱনা, আনহাতে 2021ৰ চিপাঝাৰ সমষ্টিৰ প্ৰাৰ্থী কুলদীপ বৰুৱায়ো বিজেপিত যোগদানৰ সম্ভাৱনা। লোকসভা নিৰ্বাচনৰ পূৰ্বেই কংগ্ৰেছত পুনৰ মনোমালিন্য দেখিবলৈ পোৱা হৈছে। জ্যেষ্ঠ নেতা অপূৰ্ব কুমাৰ ভট্টাচাৰ্যৰ কংগ্ৰেছ ত্যাগৰ ইংগিত,
সামাজিক মাধ্যমত কংগ্রেস ত্যাগৰ ইঙ্গিত অপূর্ব কুমার ভট্টাচার্যর, জিতেন্দ্র সিংলৈ ট্যাগ করে টুইট অপূর্ব কুমার ভট্টাচার্যর, AICCয়ে প্রদেশ কংগ্রেসের নির্বাচনী কমিটি গঠন করার পিছতেই এই ইঙ্গিত দিলে ভট্টাচার্যর। নির্বাচনী কমিটিত অন্তর্ভুক্ত নহল অপূর্ব কুমার ভট্টাচার্য। গুড মর্নিং, 18ত আমি খবরের ধারা অব্যাহত রাখিম। সময় হয়েছে একটা বাণিজ্যিক বিরতি। গোটেই বিশ্বতেই ইয়ার সম্মান, স্ট্রং মানে মাইথন স্টিল। আরক্ষী জওয়ান কুশল কলিতার মৃত্যুয়ে জোকারি গেছে সমগ্র রাজ্য। দক্ষিণ শালমারা মানকসর জেলার আরক্ষী অধীক্ষক হরেন তকবির বিরুদ্ধে ক্ষোভর উদ্গীরণ ঘটিছে রাজ্যজুড়ি। এসপির চকুর সম্মুখতে কেনেদরে মৃত্যু হবলে পালে এজন জওয়ানর, সেই করুণ ঘটনা দৃশ্য দেখি প্রতিজন লোকের বুকু যদরে কপি উঠিছে, একে সময়তে প্রচণ্ড ক্ষোভর উদ্গীরণ হয়েছে প্রতিজন লোকের মন মগজত। কুশল কলিতা যে সময় লুইটর বুকত ডুবিবলে ধরেছিল, সেই দৃশ্য নাওয়ার পরাই নীরবে চাই আছিল উপস্থিত আন হৃদয়হীন আরক্ষী বিষয়া আর জওয়ান সকলে। কুশল কলিতায় যে সময় তিল তিলকৈ মৃত্যুর মুখলৈ গতি করেছিল, সেই দৃশ্য চাই হাত সাবটি আছিল এই সকল আরক্ষী বিষয়া জওয়ান। উপস্থিত আছিল আরক্ষী অধীক্ষক হরেন তকবি, উপস্থিত আছিল DSP আর OC, লগত আছিল SP, DSPর দেহরক্ষী আর আন জওয়ান সকল। কিন্তু কোনো এজনে কুশল কলিতাক উদ্ধারৰ বাবে অকণমানো চেষ্টাই নকৰিলে। কেৱল উপঙি থকা টিউব দলিয়াই দিয়েই দায়িত্ব সামৰিলে কিয় আৰক্ষী বিষয়া জোৱানসকলে? যি সময়ত চৰকাৰে অসম আৰক্ষী সুদক্ষ বাহিনী হিচাপে গঢ়িবৰ বাবে চেষ্টা কৰিছে, সেই সময়তেই অসম আৰক্ষীৰ এই কাণ্ডই ভবাই তুলিছে ৰাজ্যবাসীক। অসম আৰক্ষী অতিকৈ মৰ্মাহত। আমাৰ আৰক্ষী সঞ্চালক প্রধান মহোদয় বাহিরত আছে, কিন্তু কেবাবারও ফোন করে দুঃখ প্রকাশ করেছে। আর এই প্রাথমিক কার্যখিনি করবলে ১,০০,০০০ টাকার একটা বরঙ্গনি আগবাইছে। আমি বিশেষক এই যে কুশল কলিতা এজন খুব ভাল আরক্ষী জওয়ান আছিল, অলপতে প্রমোশনও পাইছিল লেন্স নায়ক হিসাবে, আর খুব ভাল খেলুয়ে এজনও আছিল। যার লগত আছিল DSP হেডকোয়ার্টারের লগত, খুব দুঃখ প্রকাশ করেছে, আমিও করে আছো। গতি আমি মর্মাহত এই ঘটনার কারণে। এতিয়া যিখিনি করিব লাগে সরকারে এইখিনি এই পরিয়ালটুক রক্ষা করার কারণে, বসাই রখার কারণে যিখিনি করিব লাগে করিব। স্যার, দক্ষিণ শালমারার SP DSPর যথেষ্ট নেগলিজেন্সি আছে, লাইফ জ্যাকেট পিন্ধিব লাগে কিন্তু লাইফ জ্যাকেট পিন্ধা নাই, আপনি স্বীকার করব লাগবে স্যার? স্বীকার মই যেতিয়ালৈকে তদন্ত নকৰো তেতিয়ালৈকে কব নোৱাৰো। কৈছো এটা যিকোনো এটা ঘটনার এটা তদন্ত কৰাটো উচিত, তার পাছতহে মন্তব্য কৰিব পাৰো। ইফালে আৰক্ষী জওয়ান কুশল কলিতার মৃত্যু সন্দৰ্ভত দায় কৰা মন্তব্য মানকচৰৰ আৰক্ষী অধীক্ষকৰ। সংবাদমেল সম্বোধন কৰি কেতবোৰ মন্তব্য করলে আরক্ষী অধীক্ষকগুলিয়ে, যি মন্তব্যের তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। ফোনত কথা পাতি থাকার বাবেহে কুশল কলিতা সরি পড়ল, এনেকা ধরনের দায় খরা মন্তব্য দিলে। আর যখন কুশল কলিতার মৃতদেহ উদ্ধার করলে সেই সকলক পুরস্কৃত করা হব বলেও মন্তব্য করলে আরক্ষী অধীক্ষক হরেন তকবিয়ে। মই ৰাতিপুৱা আহি পেলাই টোপনি অহা নাই, মই কিন্তু ভাতটো কোনো নাখায় আৰু, কিন্তু ৰাতি মই চেষ্টা কৰিছোঁ অলপ টোপনি মাৰিম বুলি, টোপনি অহাই নাই। আমাৰ আমি হাত জোৰ কৰি কৈছে পাব্লিক নাও, বুজিছে, যোনে পাৰে আৰু এনেকে কৈছে, আৰু নাম মাতিটো ক'ব নোৱাৰো, তাতে ১০০ জন মানুহ আছে, হাত জুৰি কৈছে DSP হেডকোৱাৰ্টাৰ তাৰ নিজৰ PSAটো কান্দি কান্দি কৈছে সি জোৰ জোৰকে। আমিও সব নমস্কাৰ কৰি আপোনালোকে যোনে পাৰে অর্ডার দিয়া নাই, যোনে পারে রিকুয়েস্ট করেছে আর একদম বসাও। তিনটা মানুষ একদম কাপড় কানি খুলি পেলায় ঝাঁপ মারিছে, বুঝছে, চেষ্টা করেছে সবে, লগে লগে ৫০-৬০ জন একদম পাবলিক মানুষ আহি পেলায় নাও জাল চাল যিমান আছে আমি চেষ্টা করছো। তেতিয়ালৈকে SDRF আহতে ধুবুরীর প্রায় মিনিমাম ২.৫ ঘণ্টা লাগে, ইয়ার পর নাই মিনিমাম ২.৫ ঘণ্টা লাগে, মিনিমাম ৩ ঘণ্টা বলে ধরেছো এতে, কিন্তু মিনিমাম ২.৫ ঘণ্টা লাগে। নাই নাই, পরিয়াল আহিছে নয় কালি, আমার তো একো কোৱা নাই, আমার
খালি আমাক আপোনালোকে যিটো ভাল ভাবে সেইটো মতে আমি কৰিম বুলি কৈছিলে। এই ক'ৰবাত ক'ৰবাত মানুহ আপোনাৰ ফোন কৰি আছে বোলে চিনাকি মানুহ, এটা হ'ব আৰু, পুলিচৰ বদনাম কৰাটো আছে, পাব্লিক ভাল পোৱা মানুহো আছে, সেইটো আৰু এই মাজতেই আমি কাম কৰি থাকিম আৰু। কিমান হৃদয়হীন হলে একো একোজন লোকে এনেদৰে নিৰ্বিকাৰ হৈ চাই থাকিব পাৰে এজন সতীৰ্থৰ মৃত্যু, কিমান অকৰ্মণ্য হলে এজন লোকে এনেদৰে হাত সাৱতি চাই থাকিব আন এজন লোকৰ মৃত্যুৰ দৃশ্য, কিমান আৱেগহীন হলে এজন লোকৰ তিল তিল মৃত্যুৱে উতলাব নোৱাৰে আন এজন লোকক। প্ৰশ্নৰ উদ্ৰেক হৈছে অসম আৰক্ষীক দিয়া নহয় নেকি মানৱীয়তাৰ পাঠদান, কেৱল গুলীচালনা বা এনকাউণ্টাৰৰ শিক্ষাই দিয়া হৈছে নেকি অসম আৰক্ষীক, অসম আৰক্ষীৰ জোৱান বিষয়াক দিয়া নহয় নেকি সতীৰ্থৰ সহায়ৰ শিক্ষা, আৰক্ষীৰ জোৱানৰ কথা বাদ বিষয়াসকলৰো নাই নেকি কনিষ্ঠ জোৱানৰ প্ৰতি অকণমানো দায়িত্ব, কথাই প্ৰতি বুকু ফিণ্ডাই জনতাক ত্ৰস্তমান কৰিব পৰা অসম আৰক্ষীয়ে কিয় এবাৰো নকৰিলে কুশল কলিতাক উদ্ধাৰৰ চেষ্টা, আৰক্ষী জোৱান কুশল কলিতাৰ মৃত্যুৰ বাবে দায়ী কোন, এছ পি ডি এছ পি আৰু আন সতীৰ্থ আৰক্ষীৰ সন্মুখত কেনেদৰে মৃত্যু হ'বলৈ পালে কুশল কলিতাৰ, কুশলক নবচাই ভিডিঅ' কৰাত ব্যস্ত আছিল মানকাছৰ আৰক্ষী অধীক্ষক, পানীত পৰি ডুব যোৱাৰ সময়ত ভিডিঅ' কৰি আছিল এছ পিয়ে, কুশলক তিল তিলকৈ মৃত্যুৰ মুখলৈ ঠেলি দি চাই আছিল উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়াই। আৰু ইতিমধ্যে এই সমগ্ৰ ঘটনাৰ মুখ্যমন্ত্ৰীয়ে তদন্তৰ কথাও ঘোষণা কৰিছে, লক্ষণীয় হ'ব এই তদন্তত এই দিশসমূহ আওতালৈ আহে নে নাহে। আহিছোঁ পৰৱৰ্তী খবৰলৈ। ভোগৰ উৎসৱ ভোগালীলৈ মাজত মাত্ৰ কেইটামান দিন, ৰাজ্যৰ চৌদিশে আটক ধুনীয়া ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা চলিছে। ৰহাৰ দীঘলদৰিৰ মিলনপুৰত পাঁচখন গাঁৱৰ যুৱক একত্ৰিত হৈ নিৰ্মাণ কৰিছে প্ৰায় 50 ফুট উচ্চতাৰ মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত ভেলাঘৰ। ভোগালী বিহুৰ পৰম্পৰা ৰক্ষা কৰি ভেলাঘৰ থলীত 5-দিনীয়া কাৰ্যসূচীৰে ভোগালী মেলা অনুষ্ঠিত হ'ব বুলি জানিবলৈ দিয়ে অঞ্চলটোৰ যুৱকসকল। আগবঢ়াম আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াৰ বিশেষ প্ৰতিবেদন। মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ ৰহাৰ মিলনপুৰ অঞ্চলত, আৰু এই ৰহাৰ মিলনপুৰ অঞ্চলতো দীঘলদৰি মিলনপুৰ অঞ্চলতো প্ৰায় 5খন গাঁৱৰ যুৱকে মিলি মিলনপুৰ পথাৰত যি মহামৃত্যুঞ্জয়, সেই মহামৃত্যুঞ্জয়ৰ আৰ্হি ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু বৰ্তমান নিৰ্মাণৰ কাম চলি আছে। মই মোৰ সতীৰ্থক ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ, যিহেতু দীঘলদৰি অঞ্চলৰ 5খন গাঁৱৰ যুৱকসকলে মিলি একেলগে মিলি এনেদৰে 50 ফুট উচ্চতাৰ যি ভেৰ ভেৰি স্থিত মহামৃত্যুঞ্জয় মন্দিৰ, সেই মহামৃত্যুঞ্জয় মন্দিৰৰ আহি তেওঁলোকে এবাৰ ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু মোৰ সতীৰ্থ ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছে। মই অঞ্চলৰ এগৰাকী যুৱক আছে, মই তেওঁৰ লগত পোনে পোনে কথা পাতিব বিচাৰিম, যিহেতু আমি জানিব পাৰিছোঁ পোনপ্ৰথমবাৰৰ বাবে আপোনালোকে এনেদৰে যি ভেলাঘৰ নিৰ্মাণ কৰিছে আচলতে কি ক'ব? নমস্কাৰ, পোনপ্ৰথমে আপোনালোকৰ মাধ্যমেৰে মই সমূহ অসমবাসী ৰাইজলৈ আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি 2-4জন এনেকৈ গাঁৱৰ ল'ৰা বহি আড্ডা মাৰি থাকোঁতে কথা এটা ওলাল যে ভেৰভেৰিস্থিত মহামৃত্যুঞ্জয় মন্দিৰৰ আহিত আমি যদি এটা ভেলাঘৰ বনাওঁ কেনেকুৱা হ'ব, তেতিয়া আমি সকলোৱে সহমত দিলোঁ আৰু তেনেকৈ আমাৰ মনলৈ ভাৱ আহিল, আমি সকলোৱে সহযোগ কৰি কামখিনি আগবঢ়াই লৈ গৈ আছোঁ। আমি জানিব পৰা মতে এখন বিহু অনুষ্ঠানো 5-দিনীয়া কাৰ্যসূচী আছে আছে ইয়াতে আমাৰ 5-দিনীয়া এখন কাৰ্যসূচী আছে বিহুৰ লগতে সংগতি ৰাখি, আপোনাৰ উৰুকা নিশাৰ পৰা আৰম্ভ কৰি আপোনাৰ অসমীয়া 3 মাঘলৈকে সাংস্কৃতিক অনুষ্ঠান আৰু বিহুৰ লগত সংগতি ৰাখি সকলো ধৰণৰ আমি কিছুমান ব্যৱস্থা পৰিকল্পনা বিহুৰ পৰম্পৰা ৰক্ষা কৰি আমি অনুষ্ঠানবোৰ ৰাখিছোঁ। আচলতে কিমান দিন লাগিছে এইটো? প্ৰায় আজি পূজাৰ পাছৰ পৰাই মানে বাছ এইবিলাক কাটা গৈছে, তাৰপিছত আজি এইটো এতিয়া ফ্ৰেমটো যে বনোৱা গৈছে প্ৰায় 1 মাহ লাগিছে আৰু, 1 মাহ মানে সম্পূৰ্ণ হ'ব আৰু মানে বিহুৰ লগত। কি কি প্ৰয়োজন হৈছে ইয়াত? বাঁহটো কমচে কম 150-200 বাঁহ মানে এই ভাগত মানে বহুত 150মান বাঁহ খালে আৰু মানে আৰু 20-ডালমান বাঁহ মানে মানে খাব আৰু। নৰা সকলো যুৱকে মিলি কাটিছে? হয়, আমাৰ ল'ৰা মানে যিখিনি আমাৰ কৰ্মীকেইটা আছে মানে বেলেগ হাজিৰা লগোৱা মানে পইচাৰ অলপটো অসুবিধা হয় মানে মানে নিজে পৰিশ্ৰম কৰি মানে মানে কাম থাকিব গৈছে আৰু, নিজে নৰা ধান মানে কাৰোবাৰ ঘৰত যাওঁ কোবাই পেলাই খেয়াইটো লৈ আহোঁ, এনেকৈ মানে কাম কৰা গৈছে। হয়, ধন্যবাদ। আচলতে সকলোৱে মিলি এনেদৰে যুগ্ম প্ৰচেষ্টাত সকলোৰে প্ৰচেষ্টাত এনেদৰে সুন্দৰভাৱে যি মোৰ সতীৰ্থই দেখুৱাই গৈছে সুন্দৰভাৱে মহামৃত্যুঞ্জয় আৰ্হিত ভেলাঘৰ নিৰ্মাণ কৰি লৈছে আৰু ইতিমধ্যে 80% কাম তেওঁলোকৰ শেষ হৈছে। 50 ফুট উচ্চতাৰ যি ভেলাঘৰ নিৰ্মাণৰ কাম 80% শেষ হৈছে আৰু হয়তো 2-এদিনৰ ভিতৰতে তেওঁলোকৰ সম্পূৰ্ণ যি নিৰ্মাণ কাৰ্য সেই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠিব আৰু তেওঁলোকে
এই ভেলাঘৰ থলিতে পাঁচদিনীয়া কাৰ্যসূচীয়ে ভোগালী পৰম্পৰা ৰক্ষা কৰি বিভিন্ন কাৰ্যসূচী আয়োজন কৰিছে। আৰু এনেদৰে বৰ্তমান দীঘলৰি অঞ্চলৰ পাঁচখন গাঁৱৰ যুৱকে মিলি যি ভেৰভেৰী স্থিত মহামৃত্যুঞ্জয় আহি ভেলাঘৰ নিৰ্মাণ কৰি উলিয়াইছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।